মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে জানানে অংক 10টা 0 1 2 3 4 5 6 7 8 9 এই কিটাই হল অংক 0 ৰ পৰা 9 লৈকে এই 10টা হল এটা অংকৰে লিখিব পৰা সংখ্যা 10 ৰ পৰা 99 লৈকে এই 90টা হল দুটা অংকৰে লিখিব পৰা সংখ্যা আৰু 1 ৰ পৰা 999 লৈকে তিনিটা অংকৰে লিখিব পৰা সংখ্যা ছাত্ৰ ছাত্ৰীসকল আজি আমি তিনিটা অংকৰে লিখিব পৰা সংখ্যাৰ বিষয়ে আলোচনা কৰিম তোমালোকে নতুন গণিত তৃতীয় শ্ৰেণীৰ 4 নম্বৰ পাঠটো উলিয়াই লোৱাচোন মই তোমালোকে ছবিখন চোৱা আৰু তাৰ থকা গছবোৰৰ নামসমূহ মই এই বৰ্ডত লিখি দিছো তোমালোকে চাই যাবচোন গছৰ নাম সংখ্যা আখৰেৰে মানে সোণাৰু গছ 500 জোপা চেগুন গছ 600 এজোপা মদাৰ গছ আছে 735 জোপা চটিয়ানা গছ 700 জোপা শিমল গছ 662 জোপা এইখিনি আখৰে আকৌ মই লিখি দিছো তোমালোকে চোৱাচোন 501 এইটো আখৰে লিখি দিছো 601 টো আখৰে লিখিছো 735 টো আখৰে লিখিছো 700 জোপাটো আখৰে লিখি দিছো আৰু 662 জোপাটো আখৰে লিখি দিছো তোমালোকে ভালকে চোৱাচোন তাৰ পাছত এতিয়া তোমালোকে চোৱাচোন আমি 500 কেইটা আছে 622 100 কিমান আছে 10 কিমান আছে 1 কিমান আছে চোৱাচোন 711 10 কিমান আছে 1 কিমান আছে চোৱাচোন 802 7 কিমান আছে 1 কিমান আছে তোমালোকে চোৱাচোন 910 7 কিমান আছে আৰু 10 কিমান আছে ইয়াত ভালকে চোৱাচোন এই ঘূৰণীয়া যে ৰঙা চিনটো যে দিছিল এইটো গোলটো এইটো হল 7 আৰু এইটো স্কোয়াৰকে এনেকে দিয়াটো হল এইটো 10 আৰু এই চিনটো বুজাইছে 1 এতিয়া তোমালোকে চোৱা 500 কেইটা আছে চোৱা 1 2 3 4 5 পাঁচটা আছে নহয় নে হ আছে কেইটা পাঁচটা 622 তেনেকে হ কিমান আছে 10 কিমান আছে 1 কিমান আছে চোৱাচোন 1 2 3 4 5 6 ছটা হ আছে নহয় নে আৰু 10 আছে কিমানটা দুটা আছে আৰু 1 আছে এয়া 1 দুটা আছে নে ঠিক তেনেকে 711 হ কেইটা আছে 1 2 3 4 5 6 7 সাতটা আছে মানে 10 কেইটা আছে এটা আছে আৰু 1 কেইটা আছে এটা আছে 802 হ কেইটা আছে 1 2 3 4 5 6 7 8 আঠটা হ যোগ কৰিলে কিমান হয় 800 হ'ব আৰু 1 দুটা আছে নে ঠিক তেনেকে 910 ইয়াত 10 কেইটা আছে আৰু হ কিমান আছে চোৱা 1 2 3 4 5 6 7 8 9টা আছে হ আৰু 10 আছে এটা তোমালোকে ভালকে এই বস্তুটো বুজি পাইছানে ভালকে তোমালোকে এই কথাখিনি আকৌ পুনৰ ঘৰত চাবা ভালকে ধুনীয়াকে চাবা কিতাপখন মেলি ভালকে ইয়াৰ পাছত আমি যাও কি হলই আমি সাধাৰণতে যিবোৰ সংখ্যা ব্যৱহাৰ কৰো সেই সংখ্যাবোৰৰ মান দুটা আছে নহয় এটা হল স্থানৰ মান বা স্থানীয় মান আনটো হল নিজা মান এতিয়া তোমালোকে এই চাৰ্টখনত চাবাচোন ইয়াত প্ৰতিটো সংখ্যাতে মই ৰঙা চিন য'ত দিছো সেইটো হল তাৰ কি মান তাৰ মান মানে যিটো অংকটোৰ স্থানীয় মান আৰু নিজা মান ইয়াত মই ধুনীয়াকে দেখাই দিছো তোমালোকে চোৱাচোন 524 দুইটোত যেহেতু গোল চিন ৰঙা চিনে গঢ়াই দিয়া আছে এইটো 10 ইয়াৰ হল স্থানীয় মান হল 20 আৰু নিজা মান হল 2 632 তোৰ যেহেতু দুইটো একক দুইটো যেহেতু ৰঙা চিনে ঘেৰাই দিয়া আছে এইটো একক আৰু ইয়াৰ অংকটোৰ স্থানীয় মান হল একক আৰু নিজা মান হল 2 ঠিক তেনেকে 696
600 যেহেতু 6টোত ৰঙা চিনে ঘেৰি দিয়া আছে এইটো হল শতক আৰু অংকটোৰ স্থানীয় মান হল 600 আৰু নিজা মান হল 6 789 এই ৰঙা চিনে যে ঘেৰি দিয়া আছে কত 8টোত যেহেতু দহক ইয়াত হল অংকটোৰ স্থানীয় মান হল 80 আৰু নিজা মান হল 8 791 700 যেহেতু ৰঙা চিনে ঘেৰি দিয়া আছে ইয়াৰ হল অংকটোৰ শতক আৰু স্থানীয় মান হল 700 আৰু নিজা মান হল 7 818 যেহেতু 8টোত ৰঙা চিনে ঘেৰি দিয়া আছে ইয়াৰ হল এটো 8 একক আৰু ইয়াৰ নিজা মানটো হল 8 875 যেহেতু 7টোত ৰঙা চিনে ঘেৰি দিয়া আছে এটো দহক 770 ইয়াৰ নিজা মানটো হল 7 897 যেহেতু এককৰ ঘৰ 7টো যেহেতু ৰঙা চিনে ঘেৰি দিয়া আছে এটো একক 7 একক আৰু ইয়াৰ নিজা মানটো হল 7 968 যেহেতু 6টোত ৰঙা চিনে ঘেৰি দিয়া আছে দহক 6 10 আৰু নিজা মানটো হল 6 984 তো যেহেতু অংকটোৰ স্থানীয় মান হল কিমান 4 একক আৰু নিজা মানটো হল 4 998 তো যেহেতু 9 শতক আৰু ইয়াৰ 900 আৰু এইটো নিজা মানটো হল 9 এতিয়া তোমালোকে আমি পোৱা সংখ্যাবোৰৰ স্থানীয় মান আৰু নিজা মান এই বস্তুটো তোমালোকে অলপ বুজি পাইছানে তোমালোকে এইখিনি অলপ ভালকে চাবা চাই পানি চালে তোমালোকে আৰু অলপ ভালকে বুজি পাবা ইয়াৰ পাছত তোমালোকে ছাত্ৰ ছাত্ৰী আগত ওপৰত কি লেখা আছে খালি ঠাই পূৰণ কৰা চাবাচোন এটো কি লিখিছা 501 501 ৰ পাছত কি হ'ব 502 502 পাছত কি হ'ব 503 503 পাছত এটো লেখা আছে কিমান 504 তাৰ পাছত এটো কিমান হ'ব 505 তাৰ পাছত এটো কিমান হ'ব 506 তাৰ পাছত এটো 507 লেখা আছে এটো 509 509 পাছত এটো কিমান হ'ব 510 511 500 এটো কিমান হ'ব 12 এটো কিমান হ'ব 513 এটো 514 লেখা আছে তাৰ পাছত এটো কিমান হ'ব 515 602 পাছত এটো কিমান লেখা আছে 603 তাৰ পাছত এটো কিমান হ'ব 604 এটো কিমান হ'ব 605 আৰু এটো কিমান হ'ব 606 এটো কিমান হ'ব 607 আৰু এটো কিমান 608 লেখা আছে এটো কিমান হ'ব 700 নহয় নে 700 পাছত এটো কিমান হ'ব 701 তাৰ পাছত এটো কিমান লেখা আছে 702 আৰু এটো কিমান হ'ব 703 আৰু এটো কিমান 704 তাৰপা এটো 705 লেখা আছে ইয়াৰ পাছত এটো কিমান হ'ব 706 তাৰপা 720 720 পাছত 721 লেখা আছে আৰু ইয়াত কিমান হ'ব 722 723 700 কিমান হ'ব 24 তাৰপা এটো কিমান হ'ব 725 তাৰপা এটো কিমান 726 809 পাছত হ'ব কিমান হ'ব 810 811 লেখা আছে তাৰ পাছত এটো কিমান হ'ব 812 হ'ব তাৰ পাছত কিমান হ'ব 813 লেখা আছে এটো কিমান হ'ব 814 তাৰপা এটো কিমান হ'ব 815 880 পাছত হ'ব এটো 881 তাৰপা এটো কিমান হ'ব 882 এটো কিমান হ'ব 883 তাৰপা এটো কিমান হ'ব 884 এটো কিমান হ'ব 885 লেখা আছে তাৰপা এটো কিমান হ'ব 886 906 পাছত এটো কিমান হ'ব 907 তাৰপা এটো কিমান হ'ব 908 লেখা আছে তাৰপা এটো 909 তাৰপা এটো 910 লেখা আছে এটো কিমান হ'ব 911 এটো কিমান হ'ব 912 এটো কিমান 993 হয় না তাৰ পাছত এটো কিমান হ'ব 994 995 লেখা আছে তাৰপা এটো কিমান হ'ব 9
96 আৰু কিমান হ'ব লেখা আছে 997 লেখা আছে তাপা এটো কিমান হ'ব 998 আবার এটো 999 লেখা আছে তোমালোকে এখিনি ধৰিব পাইছা নে এখিনি সকলোখিনি হল তিনটা অংকৰে লিখিব পৰা সংখ্যা এতিয়া আমি তোমালোকে সোৱাচোন তিনটা অংকৰে লিখিব পৰা সংখ্যাৰ বিষয়ে আজি আমি সকলোখিনি আলোচনা কৰিছো ইয়াত তোমালোকে অলপ ধৰিব পাৰিছা নে বুজি পাইছা নে তিনটা অংকৰে লিখিব পৰা সংখ্যাখিনিৰ বিষয়ে তাৰ পাছত আমি এতিয়া বেলেগ এটা হেইয়ালে যাও এতিয়া আমি 50 আৰু 100 ভিত্তিত আমি গণনা কৰিম তোমালোকে চাবাচোন 500 এটো কিমান 500 500 যেতিয়া 50 টা যোগ কৰিম কিমান হ'ব 550 550 যেতিয়া 50 টা যোগ কৰিম কিমান হ'বগে 600 নহয় নে 600 যেতিয়া 50 টা যোগ কৰিম কিমান হ'বগে 650 নহয় নে আৰু 650 ৰ লগত যেতিয়া 50 টা যোগ কৰিম কিমান হ'ব 700 নহয় নে ধৰিব পাৰিছানে তোমালোকে এতিয়া সো আমি 100 যোগ কৰিম নে 100 বেছিকে যোগ কৰি আমি গণনা কৰিম চাবাচোন তোমালোকে 400 নহয় 400 100 যোগ কৰি কিমান হ'ব 500 নহয় 500 লগত 100 যোগ কৰিলে কিমান হ'ব 600 নহয় 600 লগত 100 যোগ কৰিলে কিমান হ'ব 700 নহয় 700 লগত 100 যোগ কৰিলে কিমান হ'ব 800 নহয় 800 লগত 100 যোগ কৰিলে কিমান হ'ব 900 নহয় আৰু 900 লগত যেতিয়া 100 যোগ কৰি কিমান হ'ব 1000 নহয় এইটো তোমালোকে ধৰি পাইছা নে এইটো হল প্ৰথমটো হল 50 ৰ বেটি আৰু এইটো হল 100 ৰ বেটি আমি গণনা কৰি এখিনি পালো নহয় তোমালোকে ধৰি পাইছা নে ভালকে চাবা তোমালোকে চালে বস্তু বুজি পাবা ইয়াৰ পাছত আমি এইখিনি গোটেইখিনি হল আমাৰ তিনটা অংকৰে লিখিব পৰা সংখ্যা এই তিনটা অংকৰে লিখিব পৰা সংখ্যাৰ পাছত আমি শেষত কি পাইছো চাৰিটা অংকৰে লিখিব পৰা এটা সংখ্যা আমি পাইছো ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি ছাত্ৰ ছাত্ৰীসকল তোমালোকে বললে চোৱাচোন এটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি সৰু সংখ্যাটো কি এক নহয় নে এক এটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো কি ডাঙৰ সংখ্যাটো কি নহয় নে হয় না
লিখিব পৰা দুটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি সৰু সংখ্যাটো কি 10 নহয় নে 10 দুটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো কি ডাঙৰ সংখ্যাটো কি 99 নহয় নে তিনিটা অংকৰে লিখিব পৰা তিনিটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি সৰু সংখ্যাটো কি 100 নহয় নে 100 তিনিটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো কি ডাঙৰ সংখ্যাটো কি 999 ছাত্ৰ ছাত্ৰীসকল আমি আজি তিনিটা অংকৰে লিখিব পৰা সংখ্যাৰ বিষয়ে ভালদৰে তোমালোকে ধৰিব পাৰিছানে তিনিটা অংকৰে লিখিব পৰা সংখ্যাৰ বিষয়ে আজি আমি সকলো আলোচনা কৰিলো ইয়াৰ পাছত শ্ৰেণীত তোমালোকৰ চাৰিটা অংকৰে লিখিব পৰা সংখ্যাৰ বিষয়ে আলোচনা কৰিম আজিলৈ পাঠ আমি ইমানতে সামৰণি মাৰিছো ধন্যবাদ